লোকসভা নির্বাচনলৈ মাজত মাত্র কেইটামান মাহ এনে অবস্থাত আকৌ ৰাজ্যৰ ৰাজনীতিত খলকনি তুলিব নেকি দল বাগৰাৰ ৰাজনীতিয়ে কাৰণ চৰ্চালৈ আহিছে এজন প্ৰাক্তন মন্ত্ৰীৰ নাম মন্ত্ৰীজন আন কোনো নহয় তেওঁ হৈছে বৰাকৰ স্বয়ংভূ ৰজা গৌতম ৰয় নিৰ্বাচনৰ পূৰ্বে কংগ্ৰেছ ত্যাগ কৰি পদুমফুলক আকোৱালি ল'ব নেকি গৌতম ৰয়ে এইটো এতিয়া হৈ পৰিছে বহুমূলীয়া প্ৰশ্ন ৰাজনৈতিক মহলত এই চৰ্চা অব্যাহত থকাৰ সময়তেই গৌতম ৰয়ৰ কংগ্ৰেছ ত্যাগৰ সম্ভাৱনা সন্দৰ্ভত কি মন্তব্য কৰিলে শুনক বিধায়ক আব্দুল ৰশিদ মণ্ডলে মই প্ৰথম কথা ভাবোঁ যে গৌতম ৰয়ৰ নিচিনা মানুহ যায়ো ইয়াৰ দ্বাৰা কংগ্ৰেছৰ একো ক্ষতি নহয় কাৰণ বহুত ডাঙৰ ডাঙৰ মানুহ কংগ্ৰেছ এৰি গৈছিল শৰদ পাৱাৰ গুচি গৈছিল পি এ চাংমা গুচি গৈছিল কংগ্ৰেছৰ কিবা ক্ষতি হৈছিল নেকি নাই হোৱা মহাসাগৰৰ পৰা এক বাল্টি দুই বাল্টি দহ বাল্টি পানী কোনোবাই লৈ গ'লে মহাসাগৰৰ যেনে কিবা হয় চৰ্চিত খবৰ অনুসৰি এসময়ৰ এইজন ক্ষমতাশালী মন্ত্ৰীয়ে এতিয়া দূৰত্ব বজাই ৰাখিছে কংগ্ৰেছৰ পৰা নিজৰ সুৰক্ষিত ৰাজনৈতিক ভৱিষ্যতৰ স্বাৰ্থতেই গৌতম ৰয়ে এতিয়া ৰাজ্যৰ বাহিৰে ভিতৰে হেনো সঘনাই সাক্ষাৎ কৰিছে বিজেপিৰ ৰথি মহাৰথীসকলক অৱশ্যে গৌতম ৰয়ৰ বিজেপিমুখী যাত্ৰা সন্দৰ্ভত নিশ্চয়তা পাবলৈ আৰু কিছু সময়ৰ প্ৰয়োজন হ'ব কেমেৰা পাৰ্চন মুনীন্দ্ৰ ডেকাৰ সৈতে পাৰ্থ প্ৰতিম শইকীয়া DY 365